ভাল করিলেরে ভুল করিলে যতীন বৰাই। ট্রলার সমালোচকর বিরুদ্ধে আরক্ষীর দ্বারস্থ যতীন বৰা। সামাজিক মাধ্যমের সমালোচকক থানাত জেরা। আকৌ গণরুখত অভিনেতা যতীন বৰা। রাঘবক লৈ পুনৰ উত্তাল হৈ পৰিছে ৰাজ্য। রাঘবৰ ট্রলারক যতীন বৰাৰ প্ৰত্যাক্ৰমণ, তাৰ পাছতেই আকৌ ব্যাপক সমালোচনাৰ সন্মুখীন নায়ক যতীন বৰা। যতীন বৰাৰ বহু প্ৰতীক্ষিত চিনেমা রাঘবৰ মুক্তিৰ সময়তেই সামাজিক মাধ্যমত ব্যাপক সমালোচনা আৰু ট্ৰলৰ সন্মুখীন হৈছিল অভিনেতা যতীন বৰা। আকৌ চৰ্চালৈ আহিছিল কা আন্দোলনৰ সময়ত তেওঁ গ্ৰহণ কৰা স্থিতি। এবাৰ কাৰ বিৰোধিতাৰে বিজেপি ত্যাগ আৰু তাৰ পাছত কা আন্দোলনক নাটক আখ্যা দি বিজেপিলৈ উভতনি যাত্ৰা। যতীন বৰাৰ এই স্ববিৰোধী স্থিতিক বহুতেই আখ্যা দিছিল কা আন্দোলনৰ বিশ্বাসঘাতকতা হিচাপে। তাৰ পাছত চৌদিকে উঠিছিল রাঘব চিনেমাখনক বয়কট কৰাৰ আহ্বান। সীমাহীন সমালোচনা আৰু ট্ৰলে ভয়াবহ প্ৰভাৱ পেলাইছিল ৰাঘবৰ ব্যৱসায়ত, যাৰ বাবে আশা কৰা ধৰণেৰে ব্যৱসায় কৰাত ব্যৰ্থ হ'ল যতীন বৰাৰ ৰাঘব। অসমৰ ৰাইজৰ এসময়ত মৰমৰ নায়ক যতীন বৰাৰ বাবে এই স্থিতি আছিল কল্পনাতীত। নিশাটোৰ ভিতৰতে যে নায়কৰ পৰা খলনায়কৰ শাৰীলৈ অৱনমিত হৈছিল যতীন বৰা। রাঘব লাহে লাহে অতীত হল, কিন্তু যতীন বৰাৰ ক্ষোভ খং থাকি গল, যাৰ বাবে এইবাৰ সামাজিক মাধ্যমৰ ট্ৰলাৰৰ বিৰুদ্ধে আৰক্ষীৰ কাষ চাপিল অভিনেতাগৰাকী। যতীন বৰাৰ গোচৰ পাই আৰক্ষীও হাতে কামে নামি পৰিল। ৰাঘবৰ ট্ৰলাৰৰ তালিকা প্ৰস্তুত কৰিলে, তাৰ পাছত থানালৈ মাতি জেৰা। গোচৰটো গমটো পাইছে, চাৰ্ভাৰ কাম হেৰিয়াত কৰিছে। মোৰ ফেচবুক পোষ্ট, মই ৰাঘৱ সংগ্ৰামত কিছুমান পোষ্ট দিছিলোঁ, পোষ্টখিনি অলপ ভাইৰেল হৈছিলে। তেওঁলোকৰ কিবা ক্ষতি হৈছে বুলি কৈছে, ব্যৱসায়ত ক্ষতি হৈছে বুলি কৈছে চিনেমাৰ ক্ষেত্ৰত, আৰু মানে সেই হেৰিয়াতে কেছটো দিছে মোৰ ওপৰত। আৰু আৰু হয়তো মাতিছে চাগে কাৰোবাক, আৰু মাতিছে, হয় আৰু কাৰোবাক কাৰোবাক মাতিছে। তেখেতসকলৰ নামবোৰ মই ইমান চোৱা নাই, কিন্তু মোৰ কাগজ পত্ৰখিনি মই দেখিছোঁ তেখেতলোকে ৰাখিছে। এইদৰেই ট্ৰলাৰ সমালোচকৰ বিৰুদ্ধে আৰক্ষীৰ দ্বাৰস্থ হোৱা ঘটনা প্ৰকাশ পোৱাৰ পাছতেই পুনৰবাৰ নেটিজেনৰ ব্যাপক সমালোচনাৰ সন্মুখীন হৈছে যতীন বৰা। সামাজিক মাধ্যম ভৰি পৰিছে যতীন বৰাৰ বিৰোধী পোষ্টেৰে। কোনোবাই যদি খেদ প্ৰকাশ কৰিছে, কোনোবাই কৰিছে কটুক্তি। মুঠৰ ওপৰত আকৌ এবাৰ যেন ৰাঘব বিতৰ্কত সাৰ পানী যোগালে যতীন বৰাই নিজেই। আজি প্ৰতিক্ৰিয়া দেখাৰ পাছত যতীন বৰাই নিজেই বিবেচনা কৰা উচিত, তেওঁ আচলতে ভাল কৰিলেনে ভুল কৰিলে। আজিৰ সামাজিক মাধ্যমৰ সমালোচনাৰ পাছত যতীন বৰাই নিজৰ স্থিতি স্পষ্ট কৰিবলৈ গৈ কয়, তেওঁৰ ফটো বিকৃত কৰা সন্দৰ্ভতে আৰক্ষীৰ কাষ চাপিছে, কোনো ব্যক্তিবিশেষৰ বিৰুদ্ধে গোচৰ দিয়া নাই। যতীন বৰাৰ এই স্পষ্টীকৰণক নেটিজেনসকলে কিদৰে লয় সেয়াও হ'ব লক্ষণীয়। নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।